অসমৰ ভিতৰতে পোন প্ৰথমবাৰৰ বাবে ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আঁচনি শুভাৰম্ভ কৰে চতিয়াৰ বিধায়ক পদ্ম হাজৰিকাই। 2015তে ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আৰম্ভ হৈছিল। আজি চতিয়া নদুৱাৰ ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয়ত আনুষ্ঠানিকভাৱে বিতৰণ কৰা হয় ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আঁচনিৰ ৰেচন কাৰ্ড। চতিয়া অঞ্চলৰ 8খনজনকৈ হিতাধিকাৰীক এই ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আঁচনিৰ অধীনত ৰেচন কাৰ্ড বুধবাৰে আনুষ্ঠানিকভাৱে প্ৰদান কৰে চতিয়াৰ বিধায়ক পদ্ম হাজৰিকা তথা শোণিতপুৰৰ খাদ্য ও যোগান বিভাগৰ বিষয়া, নদুৱাৰ ৰাজচক্ৰ বিষয়া আদিয়ে। অসমৰ ভিতৰতে পোনপ্ৰথমে ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা চতিয়াত শুভাৰম্ভ কৰি চতিয়াৰ বিধায়কগৰাকীয়ে জনাইছে, এই আঁচনিয়ে অসমৰ ভিন্ন প্ৰান্তৰৰ নিচলা দুখীয়াসকল উপকৃত হ'ব, লগতে দুখীয়াসকল যাতে বাদ নপৰে এই আঁচনিৰ পৰা আৰু নিয়মীয়াকৈ ৰেচন লাভ কৰি জীৱন নিৰ্বাহ কৰাত সুবিধা হ'ব। আজি মোট আমি 58জনক আমি এটা শুভাৰম্ভ কৰিছোঁ আৰু বাকী পৰ্যায়ক্ৰমে আমি এটা পৰ্যায়ত আমাৰ গোটেই যিখিনি সভা সমিতি আমাৰ আছে, হিতাধিকাৰী আছে, সমূহ মানে শোণিতপুৰ ডিষ্ট্ৰিক্টৰ যিমানখিনি হিতাধিকাৰী আছে, হিতাধিকাৰী আমি পৰ্যায়ক্ৰমে আমি দিয়াৰ ব্যৱস্থা কৰিম। সুন্দৰ কথা যে যিখন আঁচনিৰ জৰিয়তে দুখীয়া মানুহ উপকৃত হ'ব, চাউল নোপোৱা মানুহে চাউল লাভ কৰিব, সেই আঁচনিখনৰ শুভাৰম্ভ অসমৰ ভিতৰতে চতিয়াত হৈছে আৰু আমি শুভাৰম্ভ কৰিবলৈ সুবিধা পাইছোঁ। গতিকে সকলো আঁচনিয়ে জনসাধাৰণক আমি আনুষ্ঠানিকতাৰে আৰম্ভ কৰাটো বিচাৰিছোঁ। এইকাৰণে প্ৰচাৰটো যাতে ভালকৈ হয়, প্ৰকৃত হিতাধিকাৰী যাতে বাদ পৰি নাযায়, গতিকে আজি এই আঁচনিৰ জৰিয়তে মই আশা কৰিছোঁ যে অসমখনৰ দুখীয়া নিচলা মানুহ উপকৃত হ'ব, তেওঁলোকে নিয়মীয়াকৈ চাউল পাত পাই থাকিব আৰু তেওঁলোকে অন্ততঃ জীৱন নিৰ্বাহ কৰাত সহায় হ'ব।